আজিও অক্ষত অৱস্থাত আছে ইতিহাস প্ৰসিদ্ধ লাইথেপেনা বৰগোহাঁই মৈদাম। সতী জয়মতীৰ পিতৃ লাইথেপেনা বৰগোহাঁই গদাধৰ সিঙৰ শাসনকালত ৰাজমন্ত্ৰী হিচাপে আছিল আৰু আজিও সেই লাইথেপেনা বৰগোহাঁইৰ স্মৃতি সজীৱ হৈ আছে। লাইথেপেনা বৰগোহাঁই ১২গৰাকী পত্নী, ২৪জন পুত্ৰ আৰু ১৩গৰাকী জীয়েক আছিল। শিৱসাগৰ জিলাৰ মাদুৰীত লাইথেপেনা বৰগোহাঁইৰ বাৰীৰ চিনচাপ আৰু মৈদাম আজিও অক্ষত অৱস্থাত আছে। লাইথেপেনা বৰগোহাঁইৰ মৈদামটোৰ উচ্চতা আৰু মাটিকালি চৰাইদেউৰ স্বৰ্গদেউসকলৰ মৈদামৰ প্ৰায় সমানেই বুলি ক'ব পাৰি। বৰ্তমান সময়ত শিৱসাগৰৰ মাদুৰীৰ বিভিন্ন স্থানত লাইথেপেনা বৰগোহাঁইৰ মৈদামৰ লগতে তেখেতৰ পুত্ৰ আৰু তেখেতৰ পৰিয়ালৰ মৈদামো আছে। বৰ্তমান সময়তো মাদুৰী গোহাঁইগাঁৱত অৱস্থিত লাইথেপেনা বৰগোহাঁই মৈদামত বিভিন্ন ধৰণৰ মাংগলিক কাৰ্য পালন কৰা হয় আৰু সেই অঞ্চলৰ লোকসকলে প্ৰতিটো বছৰতে ভিন্ন ধৰণৰ আহোমৰ সৈতে জড়িত ৰীতি নীতি অনুষ্ঠান তেওঁলোকে পালন কৰে। লাইথেপেনা বৰগোহাঁই ক্ষমতালোভী নাছিল। তেওঁ ৰাজনীতিত থকা নৈতিক প্ৰমূল্যবোধক সন্মান কৰা আৰু আইন কানুন মানি চলা আত্মসন্মানবোধ থকা ব্যক্তি আছিল আৰু সেয়েহে তেওঁ ডাঙৰীয়া, দা ডাঙৰীয়া আৰু বিষয়াসকলৰ আস্থাভাজন আছিল আৰু সকলোৰে পৰা মান সন্মান আদায় কৰিব পৰা শক্তিশালী ব্যক্তিত্ব সম্পন্ন ব্যক্তি আছিল আৰু তেখেতৰ জীয়ৰী সতী জয়মতী আছিল। নমস্কাৰ। লাইথেপেনা আছিল আপোনাৰ মাদুৰিয়াল ফৈদৰ বৰগোহাঁই। তেখেতে লাইথেপেনা আছিল লেচাই ডাঙৰ তৃতীয় পুত্ৰ লালুক ফুকনৰ বৰপুতেক। আপুনি নিশ্চয় জানে যে এই লাইথেপেনাৰে জীয়ৰী আছিল 1600 শতিকাৰ যি আহোম ৰাজ্যত যি বিদ্ৰোহ হৈছিল, সেই বিদ্ৰোহৰ প্ৰথমগৰাকী মহিলা আপুনি হত্যাগ্ৰহী বুলিয়ে কওক বা তেওঁ আহোম ৰাজতন্ত্ৰৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কৰা মহিলাগৰাকী আছিল জয়মতী, আৰু জয়মতীৰ পিতৃ লাইথেপেনা বৰগোহাঁই মৈদামস্থলীত আমি আজি উপস্থিত আছোঁ। আৰু এই লাইথেপেনা বৰগোহাঁই হ'ল লাইথেপেনা বৰগোহাঁই ১২গৰাকী পত্নী আৰু ২৪জন পুত্ৰ থকাৰ কথা আপুনি ইতিমধ্যে চাগে জানে নিশ্চয়। আৰু সেই লাইথেপেনা বৰগোহাঁই যিজন ৬ নম্বৰ পুত্ৰ চাওথাও হলাল বৰগোহাঁই, তেওঁ হলাল বিষয়বাব খাইছিল আৰু সেই পৰিয়ালৰ মই পৰিণাতি। আৰু আজি তাৰিখত আমাৰ লাইথেপেনা মৈদাম আমি সুন্দৰকৈ ইতিমধ্যে পুৰাতত্ব বিভাগে আমাৰ লাইথেপেনা মৈদামটো তেওঁলোকৰ আওতাৰ ভিতৰত আনিছে। আনি দেখিছে আপুনি ধুনীয়াকৈ চাফ চিকুণ কৰিছে। কি কি অনুষ্ঠান আপোনালোকে হয় আমাৰ ইয়াতে? আমি বিশেষকৈ বেছি যিটো ১৩-১৭ দিনা মহিয়সীগৰাকী যি মৃত্যুৰ দিনটো আমি স্মৃতি দিৱস হিচাপে জয়া স্মৃতি দিৱস হিচাপে আমি আমাৰ এই মাদুৰী অঞ্চলত আমি পালন কৰোঁ। আৰু তেখেতক সেই দিনটোতে আমি বিশেষভাৱে তেওঁক আমি স্মৰণ কৰোঁ।